হেল্ল' এভৰিওৱান, মই মেৰিন। মোৰ অন্য এটি মিনি ভ্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই তাজ ভিভান্তাত প্ৰাগ প্ৰেৰণা এৱাৰ্ড শ্ব'ত আমি ৱেলকামিং প্ৰগ্ৰেমৰ কাৰণে আমি প্ৰগ্ৰেম কৰিবলৈ আহিছোঁ, যিটো বাণী মোক অপৰচুনিটিটো দিছিল। লগতে মোৰ লগত নিমি, দীপামণি, জুমি, মোৰ ফ্ৰেণ্ডছ, সিহঁতৰ লগতে আমাক ডান্স কৰিব আহিছে মোৰ লগতে। চ' আমাক ইয়াৰে পৰা আমাক বহুত ধুনীয়া ড্ৰেছ প্ৰভাইড কৰিলে, দেন অলছ' মেকআপ অলছ' আমাক প্ৰভাইড কৰিলে, মেকআপ কৰি দিলে। আৰু এতিয়া মই ৰেডি হৈ গ'লোঁ। কেনেকুৱা লাগিছে প্লিজ কমেণ্টত কমেণ্ট দিব পাৰে আপোনালোকে। আৰু এতিয়া আমাৰ প্ৰগ্ৰেম কৰা হৈ গ'ল, প্ৰগ্ৰেম কৰোঁতে তেনেকৈ ভিডিঅ' কৰা নগ'ল। আৰু এতিয়া আমি অলপ ফুৰি আছোঁ বাহিৰত কি কৰোঁ, আৰু প্ৰগ্ৰেমৰ ভিতৰত হৈ আছে, আমি অলপ চাম আৰু এতিয়া। তো প্ৰগ্ৰেমো চালোঁ, খুবেই ভাল লাগিল, বাট গোটেইখিনি কমপ্লিটলি চাব নাপালোঁ, আমি ঘৰত যাব লাগে। বাট যিয়ে নহওক, আজি খুবেই ভাল লাগিল, থেংকছ টু দ্য বাণী। আৰু এতিয়া আমি অলপ ফূৰ্তি কৰি আছোঁ, চেঞ্জ কৰিব আহি আমি খুব ফূৰ্তি কৰিলোঁ ভিভান্তাত, আজি খুবেই ভাল লাগিল। নিমি আৰু দীপামণি ডান্স দেখিছে কিমান মানে ইহঁতে হেপ্পী, আজি পুৰা একদম ফূৰ্তি কৰিলে। আৰু লগতে এতিয়া আপোনালোকক সিহঁতে বাই বাইও দিলে মিনি ব্লগত। চ' এতিয়া মই ঘৰ যাম। এইটো মোৰ আজি মিনি ভ্লগটো কেনেকুৱা লাগিল আপোনালোকে লাইক কমেণ্ট কৰি দিব। চ' আজিৰ কাৰণে বাই বাই।